কবিতাৰ শিৰোনাম ফাগুনৰ পছোৱা। কথা নিতুমণি নাথ। পাঠ সপোন ভৈৰৱ। ফাগুনৰ পছোৱা বুলিলে মনত পৰে তোমালৈ। ৰৈ থাকো উকা উকা লগা ৰাবিৰ মাজত তোমালৈ বুলি। তুমি জানো আহিবা? ফাগুনৰ বিৰল পছোৱাৰ বাবে গছৰ ডাল লঠঙা হয়। প্ৰকৃতি বুকুলৈ নামি আহে একা জলি বৰষা। ধৰিত্ৰীয়ে সাজ খলাই সুন্দৰী হয়। প্ৰকৃতি জীপাল হয়। ঘাঁহ বনে সেউজীয়া দলিচা পাৰে। পলাশ শিমলু মদাৰ সুবাসে চাৰিওফালে ৰঙীন হৈ পৰে। ফাগুনৰ এই বিৰল পছোৱাৰ মাজতে তোমাক বিচাৰি পাওঁ। উকা উকা লগা মনবোৰো জীপাল কৰে পলাশ শিমলু ৰং। চাবা এদিন কলিয়াই বিনাই আমাক লৈ যাব ৰঙালী ৰং বোলাবলৈ।